কোচ রাজবংশী জনগোষ্ঠী আপোনালোকৰ খুব কাষৰ জনগোষ্ঠী আৰু এই জনগোষ্ঠীৰ আচাৰ ব্যৱহাৰ এই জনগোষ্ঠীৰ সংস্কৃতি সকলোৰে সন্ধানত এই মুহূৰ্তত মই আহি কোকৰাঝাৰত আহি উপস্থিত হৈছোঁ কোকৰাঝাৰৰ কোচ ৰাজবংশীসকলৰ যুৱতীৰ এই পোচাক আপোনালোকে ইতিমধ্যে দেখিবলৈ সক্ষম হৈছে সমগ্ৰ অসমৰ লোক সংস্কৃতিৰ যি বিপুল ভাণ্ডাৰ তাৰ অন্যতম হৈছে কোচ ৰাজবংশীসকল কেৱল অসম নহয় নেপাল বাংলাদেশ আনকি উত্তৰ পূৰ্বাঞ্চলৰ বিভিন্ন ঠাইত কোচ ৰাজবংশী জনগোষ্ঠী ব্যাপকভাৱে আছে আৰু এওঁলোকৰ বৰ্ণময় সংস্কৃতি হৈছে অসমীয়া সংস্কৃতিৰ যিখন সুন্দৰ বাগিচা সেই বাগিচাৰ আটক ধুনীয়া এপাহ ফুল হৈছে কোচ ৰাজবংশীসকলৰ ভিন্ন সংস্কৃতি এবাৰ কেমেৰাত আপোনালোকক চাৰিওফালে কোচ ৰাজবংশীৰ যিসকল লোক এইসকল লোক আমাৰ লগত উপস্থিত আছে মিঠা মিঠা কোলাহল চাৰিওফালে একেলগে আপোনালোকে দেখিবলৈ সক্ষম হৈছে এক সুন্দৰ ৰূপ চাৰিওফালে আনন্দৰ সমাহাৰ সমগ্ৰ কোচ ৰাজবংশী জনগোষ্ঠী মই আকৌ এবাৰ জনাবলৈ চেষ্টা কৰিম যে আপোনালোকক কেৱল অসম নহয় বাংলাদেশ নেপাল উত্তৰ পূৰ্বাঞ্চলৰ বিভিন্ন ৰাজ্যত কোচ ৰাজবংশী জনগোষ্ঠীৰ ব্যাপক প্ৰভাৱ চাৰিওফালে দেখিবলৈ পোৱা যায় এওঁলোকৰ ভাষা এওঁলোকৰ সংস্কৃতিৰ ব্যাপক প্ৰচাৰ আৰু প্ৰসাৰ হৈছে আজিৰ তাৰিখত এক মূল উদ্দেশ্য এই জনগোষ্ঠীৰ ব্যাপক প্ৰচাৰ আৰু প্ৰসাৰ আজিৰ তাৰিখলৈ কিয় হোৱা নাই এই সংস্কৃতি আপুনি যেতিয়া দেখিব তেতিয়া সেই প্ৰশ্ন আপোনালোকে নিশ্চয় কৰিব আৰু বিশ্বৰ এই সুন্দৰ ৰূপ আজিৰ ডি ৱাই আড্ডাৰ মূল আকৰ্ষণ কোচ ৰাজবংশী জনগোষ্ঠীৰ 100 গৰাকী ছোৱালী এই মুহূৰ্তত আমাৰ কাৰণে ৰৈ আছে আৰু এওঁলোকে সুন্দৰকে কুচান নৃত্য লৈ আহিছে 100 গৰাকী ছোৱালীৰ একেলগে কুচান নৃত্য আহক অনুষ্ঠানৰ আৰম্ভণিতে এই নৃত্য আমি উপভোগ কৰো জয় জয়কারে নামে কেমাও তুই মোর সহবার বি পহরার আরে আহায় রে ও যে রাম গুণ গান গামু আমরা ওই আসরে দাঁড়ায়া আর তোমরা 10 জনে করিবেন ক্ষমা ওই অধম বলিয়া ও হো হো সখে হে রে আচ্ছা ও হো পাহাড়ে হের কাহা রাঙ্গা হার গা যাহাকে হে উড়াহায় কেহে আহা মহনা মহতি মহরা হায় তাহা সহনা হার মাহাতু কেহে আহা সহকে রে আচ্ছা ও হো সখে হে রে Thank you.
কোচ রাজবংশী সকলৰ সভাটোকৈ এক প্ৰকাৰ জাতীয় নৃত্য হৈছে কুশান নৃত্য আৰু কুশান নৃত্য ৰূপ আৰু আনন্দ চাৰিওফালে আপোনালোকক দেখুৱাবলৈ মই চেষ্টা কৰিছো এই নৃত্যৰ সৈতে সংযুক্ত হৈছে তেওঁলোকৰ সুন্দৰ পোছাকো আপোনালোকে দেখিবলৈ সক্ষম হৈছে কোচ রাজবংশী জনগোষ্ঠীৰ পোছাকৰ যি মনোমোহা ৰূপ মই ভাবোঁ ভাৰত আৰু আন্তঃৰাষ্ট্ৰীয় স্তৰত যদি এওঁলোকৰ পোছাকো প্ৰদৰ্শন কৰা হয় তেতিয়াহ'লে সমগ্ৰ পৰ্যটকৰ বাবে এইসকলৰ পোছাক যথেষ্ট আকৰ্ষণীয় হ'ব কোচ ৰাজবংশীসকলৰ পোছাকৰ ক্ষেত্ৰত যথেষ্ট সতৰ্ক তাৰ এক ৰূপ মই আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰিছোঁ আৰু তাৰ মাজত আপোনাৰ পৰা জানিব খুজিম কুশান নৃত্য আমি সমগ্ৰ অসমৰ মানুহে কুশান নৃত্যৰ কথা জানো আৰু কুশান নৃত্য যেতিয়া আৰম্ভ হয় মানুহে নিজে নিজে নাচিবলৈ আৰম্ভ কৰে কেৱল কোচ ৰাজবংশীসকলে নহয় অন্যান্যসকলেও এই নৃত্যৰ আচল তত্ত্ব কি আচলতে কুশান কোচ ৰাজবংশীসকলৰ এটি অন্যতম সাংস্কৃতিক উপাদান অসমৰ উপৰিও বাংলাদেশ আৰু নেপালৰ কিছু অংশত কুশান নৃত্যৰ প্ৰচলন আছে উত্তৰবংগতো কুশান নৃত্যৰ প্ৰচলন সাংঘাতিক ধৰণে আছে আমি জানো যে পুৰণিকালত আচলতে কুশান নৃত্য যিকোনো অনুষ্ঠানত পৰিৱেশিত হৈছিল দিনে ৰাতি ধৰি কুশান নৃত্যৰ প্ৰচলন আছিল কিন্তু মধ্যযুগত কুশান নৃত্য আচলতে আমাৰ আজি যি ছোৱালীবিলাকে কুশান নৃত্য অনুষ্ঠিত কৰিছে আগতে কুশান নৃত্য ল'ৰাবিলাকেই ছোৱালীৰ পোছাক পিন্ধি কুশান নৃত্য অনুষ্ঠিত কৰিছিল লিটাৰেলি অৰ্থত কু মানে হৈছে বেয়া শান মানে হৈছে নোহোৱা কৰা গতিকে সমাজৰ পৰা কুপ্ৰবৃত্তি আৰু কুচিন্তাসমূহ নোহোৱা কৰাই হৈছে কুশান নৃত্যৰ উদ্দেশ্য আৰু আমি আমাৰ এই কুশান নৃত্যক ইণ্টাৰনেশ্যনেল পৰ্যায়লৈ লৈ যোৱাৰ এটা মানে সুবিধা পাম তাকে আমি আশা কৰিছোঁ আৰু তাৰ লগত মই অসমৰ ৰাইজক এটা বিশেষ কথা সংযোজন কৰিম তাৰ ৰাইজত অসমৰ ৰাইজক মই এটা বিশেষ কথা সংযোজন কৰিম আৰু সেয়া হৈছে অসমৰ বহুত মানুহে কোচ ৰাজবংশীসকলৰ এই গীত আৰু নৃত্যক কেৱল গোৱালপৰীয়া লোকগীতৰ মাজতে আবদ্ধ কৰে কিন্তু এয়া নহয় কোচ ৰাজবংশীসকলৰ এয়া হৈছে নিজৰ গীত কোচ ৰাজবংশীসকলৰ এয়া হৈছে নিজৰ নৃত্য কোনো এটা অঞ্চলত কোচ ৰাজবংশীসকলৰ গীতক আবদ্ধ কৰিব নোৱাৰি কাৰণ বাংলাদেশ নেপাল উত্তৰ পূৰ্বাঞ্চলৰ বিভিন্ন ঠাই বিভিন্ন ধৰ্মৰ মানুহো কোচ ৰাজবংশীৰ এই গীত আৰু নৃত্যৰ সৈতে একেলগে একাকাৰ হৈ আছে আৰু সেই অৰ্থতে এয়া কেৱল গোৱালপৰীয়া গীত হিচাপে আবদ্ধ কৰিব নোৱাৰি এয়া হৈছে কোচ ৰাজবংশীসকলৰ গীত আৰু নৃত্য এয়া আমি সকলোৱে মনত ৰখা ভাল